মাহতে দেৱালীটো পাই গ'ল হিতে কমে নাই এই বমখিনি ৰ'দত দি থবাচোন তেতিয়াহে ৰাতিলৈ একদম ধপাৰ উঠিব গাঁৱৰ মানুহে দেখিব লাগিব ন আকৌ আৰু দেৱালী পোহৰৰ উৎসৱে তাত চাকি বন্তি লগাব লাগে থৈ না বম ফুটাব লাগে বুলি লিখা আছে তেতিয়াহ'লে চবেনো বমনো কেলে ফুটাই সেইকাৰণে মই ফুটাম আকৌ তুমি বম ফুটালা বুলি তই বম ফুটাবিনে এই অইনটো বাদে দিয়া তোমাৰ তেখেতাই বম ফুটা আনি থৈছে অ' আই গম পাইছিলে মই বাপে পিতাই দুটাই একেই বুলি ইনচে মিলিয়ে এই বিশ্বনাথ বাবু মানে কি ফটো আমি কৰি আছো বল কলগছ দুডাল আনিবগৈ লাগে আমি লাইটখিনি লগাব লাগে নহয় আগফালে আকৌ ইয়াত কি কৰি আছা যোৱা ঘৰটোকে অকণ চাফা কৰা বুটখিনি তিতাই কৰি অলপ হেৰি কৰাগে আকৌ নাইকল চাইকলকেইটা কাটাগে আকৌ ৰাতিলৈ দিব লাগিব এই হ'ব মই ৰিয়েকশ্যন দিব নালাগে মই জানো নহয় কি কৰিব লাগে কি কৰিব নালাগে এইগৰাকী দেখোন একে ফায়াৰ হৈ গৈছে কিয় বা সেইগৰাকী এনেও ফায়াৰ হৈ থাকে বোলা কলগছ আনোগে লগতে একেবাৰে লাইটখিনি লৈ একেবাৰে লাইটখিনিও লগাই দি থৈ আহিম আৰু বোলা আহিছ নে নাই ৰৌ বোলা লাইটখিনি এই বান্দাতে থৈ আহিছো এই গছজোপা পা এই গছজোপা লৈ ল'ম ঘৰৰ ওপৰতে লাইটখিনি লৈ যাব লাগিব কলগছকেইডাল ক'ত দিবানো কলগছকেইডাল মুখতে দিব লাগিব আকৌ দুৱাৰমুখত এডাল সেইখিনিত দিম এডাল এইখিনিত দিম আকৌ এতিয়াহে ঘৰটো কিবা অলপ ঘৰ নিচিনা যেন লাগিছে নেকি আমি বাঁহ তুলি ঠাই আছিলো নেকি আৰু মানে থাক মাৰ এখন হ'লে টুকু দিব মুকু দিব হেৰৌ ভুজুকা একেবাৰে দেখোন ঘৰটো টিপ টপ কৰি ৰাখিছ হে কলপুলি চলপুলি লাইট চাইট লগাই তমস্কাৰ দেখোন হে আজিতো দেৱালী ন আকৌ সেইকাৰণে আকৌ কালিতো বৰষুণ হ'ব নোৱাৰিলোৱে সেইকাৰণে আজি অকণমান লগাই দিছো আৰু বৰষুণটো অকণমান এওঁতেই এই ভালেই কৰিছ দে পিছে বম সোপা কি কৰিলি লৈ আহ দুচুটামান উৰাই দিওঁ মাকা সেই দেউতা আপুনি ফুটাব নালাগে নেকি এই আগতে কিমান বম ফুটালো তাৰ ঠিক নাই ওলাই আহিলো বোলো বম দুচলামান থাপাৰ উৰাই যাওঁ ভয় পাদোৱা হন তুহোঁতে এনেই চিন্তা কৰি থাকো আগতে কিমান বম হাতত লৈ ফুটালো মুখত লৈ ফুটালো তাৰ ঠিক নাই আগৰ দিনৰ মানুহ এইবিলাকে বোলে পাত্তা পাব হা গড় ছালৰ মানুহ আকৌ আমি আপুনিও কিন্তু কম নহয় দেই এই কথা পিছত কবি যা বম কেইটামান লৈ আহে যা ডাঙৰ চাই লৈ আহ ৰকেট মকেট ফকেট চব যি আছে ভয় পালোৱা এডাল বহি থাক তই মই কি ধমধমাই দি আছো তো চাচোন অলপ সাৱধানে ফুটাব কিন্তু দেই আজিকালি বমবিলাক ভাল নহয় তহঁতে এনেই বৰ চিন্তা কৰি থাকো হতো মই দুটামান ধপ দৌৰাই লওঁ এৰিবনে আনিছে কোনে আকৌ এইবাৰ কলগছ এটা দিম